ਮੈਂ ਤੁਹਾਨੂੰ ਦਿਖਾਤਾ ਹਾਂ ਹਾਂ ਪਾਇਆ ਤੇ আমি আৰম্ভ কৰিব পাৰোঁ শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, আমি আজি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ তৰফৰ পৰা এটা বিশেষ গুৰুত্বপূৰ্ণ বিষয় আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক অৱগত কৰাৰ লগতে আমি ৰাজ্য চৰকাৰৰ এটা অন্যতম গুৰুত্বপূৰ্ণ সিদ্ধান্ত সন্দৰ্ভত আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশ বা আমাৰ দলৰ তৰফৰ পৰা আমি কৃতজ্ঞতা প্ৰকাশ কৰিব বিচাৰিছোঁ। আপোনালোকে গম পায় যে শেহতীয়াকৈ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। অসমৰ অন্যতম জনগোষ্ঠী, চাহ জনগোষ্ঠী বা চাহ শ্ৰমিকসকলৰ মজুৰি সম্পৰ্কত এটা অধিকাৰী সিদ্ধান্ত এই চৰকাৰে গ্ৰহণ কৰিছে আৰু এই বিষয়টো সন্দৰ্ভত ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ যি বক্তব্য, যি স্থিতি, সেই সন্দৰ্ভত আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজক অৱগত কৰিবলৈ আজি এই সংবাদমেলখন আমি আয়োজন কৰিছোঁ আৰু আজিৰ সংবাদমেলখন সম্বোধন কৰিব ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ সন্মানীয় সাধাৰণ সম্পাদক তথা মাননীয় সাংসদ পল্লৱ লোচন দাস ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ পল্লৱ লোচন দাস ডাঙৰীয়াক আজিৰ সংবাদমেলৰ বক্তব্য উপস্থাপন কৰাৰ কাৰণে। আমাৰ সন্মানীয় সাংবাদিক বন্ধুসকল, আজি ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ তৰফৰ পৰা মোৰ সতীৰ্থ, আমাৰ মুখপাত্ৰ, আমাৰ মনোজ বৰুৱা ডাঙৰীয়াৰ লগত আমি যুটীয়াভাৱে আজি আপোনালোকক আমাৰ অসম প্ৰদেশৰ তৰফৰ পৰা কিছু বক্তব্যৰ মাধ্যমেৰে আমি মাননীয় মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ লোৱা অসমৰ চাহ শ্ৰমিকসকলৰ সৰ্বাংগীন বিকাশৰ বাবে যিসমূহ পদক্ষেপ লৈছে সেই সম্পৰ্কে তেখেতক কৃতজ্ঞতা জনাবৰ বাবে আজিৰ এই সংবাদমেলৰ আমি আয়োজন কৰিছোঁ আৰু আপোনালোকক সকলোকে এই সংবাদমেলত আমাক সহযোগিতা কৰাৰ বাবে প্ৰথমে ধন্যবাদ জনাই আমি সংবাদমেলৰ বিষয়খিনি উপস্থাপন কৰিব বিচাৰিছোঁ। আমি সকলোৱে যথেষ্ট আনন্দ অনুভৱ কৰিছোঁ আৰু যথেষ্ট আমি গৌৰৱ অনুভৱ কৰিছোঁ আজিৰ মুহূৰ্তত যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ ৰাজ্য চৰকাৰখনে অতি গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰি অসমৰ অৰ্থনৈতিক বিকাশত অগ্ৰণী ভূমিকা গ্ৰহণ কৰা অৱহেলিত চাহ শ্ৰমিকসকলৰ কেনেকৈ সৰ্বাংগীন বিকাশ কৰিব পৰা যায় আৰু তেখেতৰ কেনেকৈ উন্নতি কৰিব পৰা যায় আৰু তেওঁলোকক কেনেকৈ এক উন্নত জীৱন যাপন কৰিব পৰা ব্যৱস্থা কৰিব পৰা যায় তাৰ এক ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিছে। ঐতিহাসিক এইকাৰণে আমি ক'ব বিচাৰোঁ, আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আমি অসম প্ৰদেশৰ তৰফৰ পৰা ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আপোনালোকে গম পায় শেহতীয়াকৈ আমাৰ দৈনিক মজুৰি চাহ শ্ৰমিকসকলৰ 27% বৃদ্ধি কৰা গৈছে। এই 27% বৃদ্ধি কৰাটো হয়তো বহু মানুহে ইয়াৰ বুজিব নোৱাৰিব, ইয়াৰ বেকগ্ৰাউণ্ড কি বা ইয়াৰ ইতিহাস কি, চাহ শ্ৰমিকৰ মজুৰি কেনেকৈ বৃদ্ধি হয়। আপোনালোকে যদি লক্ষ্য কৰে 2017 চনৰ আগত চাহ শ্ৰমিকৰ যিখিনি মজুৰি বৃদ্ধিৰ যিটো ব্যৱস্থা আছিলে সেই ব্যৱস্থা আছিলে যে অসম চাহ মজদুৰ সংঘ আৰু CCPA বুলি যি কয় কনচালটেটিভ কমিটি অফ প্লেণ্টাৰ্ছ এছ'চিয়েশ্যন তেওঁলোকৰ লগত আলোচনা কৰি তেওঁলোকে মজুৰি চুক্তি কৰে আৰু বৰাক ভেলীৰ বাবে চুক্তি কৰা যায় বৰাক চাহ শ্ৰমিক ইউনিয়নে আৰু অসম আমাৰ ব্ৰহ্মপুত্ৰ ভেলীত অসম চাহ মজদুৰ সংঘ আৰু সেই ব্যৱস্থাত তেওঁলোকৰ মজুৰি বৃদ্ধি কৰা যায়। আমি যদি চাওঁ, বহুত আগৰ পৰাই যদি আমি চাওঁ মজুৰি কেনেকৈ বৃদ্ধি হৈছে সেই সম্পৰ্কে যদি আপোনালোকে ব্ৰহ্মপুত্ৰ ভেলীত যদি চায় 1991 চনৰ পৰাই যদি চাওঁ
তাত আপোনালোকে দৰমহা যদি বৃদ্ধি হৈছে এটা বছৰ দুটকা পঞ্চাছ পইচা, একানব্বৈ, বিৰানব্বৈ, চৌৰানব্বৈত যদি চাই এটকা পঁয়সত্তৰ পইচা। এই হাৰত দৰমহা বৃদ্ধি হৈছিলে প্ৰত্যেক বছৰে, আৰু দৰমহা বৃদ্ধি হৈ দুহেজাৰ দুই চনলৈকে যদি আমি চাওঁ, আপুনি মেক্সিমাম যদি বৃদ্ধি হৈছিলে নিৰানব্বৈ চনত ছয় টকা বৃদ্ধি হৈছিলে, 48 rupees 50 paisa, 48.50 rupees দুহেজাৰ দুই চনত। দুহেজাৰ পাঁচ চনলৈকে সেই 48.50 paisa আছিলে, দুহেজাৰ পাঁচ চনত বৃদ্ধি হ'ল আপুনি দুটকা ষাঠি পইচা, 51 টকা 10 paisa হ'ল। আকৌ দুহেজাৰ আঠ চনত যদি চাই 3 টকা 70 paisa, এনেকৈ চাই যদি মেক্সিমাম আপুনি দুহেজাৰ দহ চনত বৃদ্ধি হৈছে 8 টকা 66.50 বৃদ্ধি হৈছে। আপুনি যদি চাই দুহেজাৰ বাৰ চনত ইয়াৰ মজুৰি বৃদ্ধি হৈছে 84 rupees 84 paisa দুহেজাৰ বাৰলৈকে মজুৰি পাইছে। আৰু তেনেকৈ দুহেজাৰ তেৰ চনত 5 টকা বৃদ্ধি হৈছে, 89 rupees বৃদ্ধি হৈছে, মানে 5 টকা লৈ পেলাই। তেনেকৈ যদি চাই দুহেজাৰ সোতৰ চনলৈকে আপুনি সকলোতকৈ বেছি বৃদ্ধি হৈছে, এবাৰ দুহেজাৰ পোন্ধৰ চনত 21 টকা বৃদ্ধি হৈছিলে এৰিয়াৰ আগত এইটো মিলাই। আৰু সেই বৃদ্ধি হৈ আমি যেতিয়া চৰকাৰৰ দায়িত্ব পাইছিলোঁ ভাৰতীয় জনতা পাৰ্টীয়ে, সেই সময়ত মজুৰি বৃদ্ধি হৈছে 137 টকা মজুৰি সেই সময়ত দুহেজাৰ সোতৰ চনত হৈছে। আৰু দুহেজাৰ সোতৰ চনত সেই সময়ত মোৰে সৌভাগ্য আছিলে যে সেই সময়ত মই শ্ৰমমন্ত্ৰী হিচাপে দায়িত্বত আছিলোঁ। সেই সময়ত আমি প্ৰয়াস কৰিলোঁ, সেই সময়ৰ আমাৰ বিত্তমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছিলে, তেখেতে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছিলে। আৰু সেই সময়ত মাননীয় মুখ্যমন্ত্ৰীৰ লগতো আলোচনা কৰি আমি প্ৰথমবাৰ আমি ব্যৱস্থা কৰিলোঁ যে চৰকাৰে এবাৰ মজুৰিৰ ব্যৱস্থাটোক পুনৰবাৰ পৰ্যালোচনা কৰিব। ৱেজৰ কাৰণে ৱেজৰ এখন কমিটি যিখন আছিলে, আগত কেতিয়াও আলোচনা নহয়, সেই কমিটিখনৰ সভা আয়োজন কৰি আমি আলোচনা কৰিলোঁ। আৰু দুহেজাৰ সোতৰ চনত আমি 30 টকা একেবাৰতে তাত আমি মজুৰি বৃদ্ধি কৰাৰ ব্যৱস্থা কৰা হ'ল, 30 টকা মজুৰি বৃদ্ধি কৰা হ'ল। আৰু দুহেজাৰ বাইছ চনৰ 21 চনত যেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই দায়িত্ব পালে, সেই সময়ত তেওঁ মুখ্যমন্ত্ৰী হৈয়ে প্ৰথম তেওঁ বাগিচাৰ মালিক পক্ষৰ লগত আলোচনা কৰিলে। আলোচনা কৰিয়ে তেওঁলোকক তেওঁ ক'লে যে মজুৰি যিহেতু চাহ শ্ৰমিকৰ আমাৰো এটা আমাৰ ৰাজনৈতিক বা আমাৰ সামাজিক দায়িত্ব আছিলে, যিহেতু আমি নিৰ্বাচনতো গৈছিলোঁ শ্ৰমিকৰ মজুৰি আমি বৃদ্ধি কৰিম, সেইকাৰণে তেওঁ 38 টকা মজুৰি বৃদ্ধি কৰিলে। তেওঁ দুহেজাৰ বাইছ চনত 38 টকা মজুৰি বৃদ্ধি কৰিলে। আৰু ফেব্ৰুৱাৰী মাহৰ পৰা এই 38 টকা মজুৰি বৃদ্ধি কৰি এতিয়া 1 আগষ্টৰ পৰা তেওঁ আকৌ 27 টকা মজুৰি বৃদ্ধি কৰিলে। মুঠতে মানে 65 rupees মজুৰি বৃদ্ধি কৰা গ'ল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত, তাৰ আগত 30 টকা। সৰ্বমুঠ যদি ভাৰতীয় জনতা পাৰ্টীৰ পক্ষৰ পৰা চোৱা যায়, আমি 95 টকা মজুৰি বৃদ্ধি কৰিছোঁ। কংগ্ৰেছৰ গোটেই কাৰ্যকালত 137 টকা মজুৰি বৃদ্ধি হৈছে আজিলৈকে, যেতিয়ালৈকে চাহ শ্ৰমিকৰ জীৱন যদি আপুনি ধৰা যায়, যদি 1841ৰ পৰা যদি হিষ্ট্ৰী চাওঁ, তাৰ পৰা 137 টকা মজুৰি আমি পাইছোঁ। আৰু আমি ভাৰতীয় জনতা পাৰ্টীয়ে যেতিয়া দায়িত্ব পাইছোঁ, তাত আমি 95 rupees 5 বছৰত 2017ৰ পৰা 2022ৰ ভিতৰত আমি 95 টকা মজুৰি বৃদ্ধি কৰি এতিয়া 232 টকা মজুৰি দিয়াৰ ব্যৱস্থা কৰা হৈছে। এইটো এটা ঐতিহাসিক এইবাবে যে মানুহে বিশেষটো গম নাপায়, এইকাৰণে তেওঁলোকৰ সেই মজুৰি বৃদ্ধি কৰা হৈছে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে পদক্ষেপ লৈছে, আগত কেতিয়াও আমি প্ৰত্যক্ষ কৰা নাছিলোঁ যে কোনোবা মুখ্যমন্ত্ৰীয়ে চি চি পিৰ লগত পোনপটীয়াকৈ আলোচনা কৰে। শ্ৰমমন্ত্ৰীলৈকে সীমাবদ্ধ থাকে, তাৰ ওপৰত কেতিয়াও গৈ আলোচনা নহয়। প্ৰথমগৰাকী এগৰাকী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, যি নিজে চি চি পিক আমন্ত্ৰণ কৰি, শ্ৰমিক সংগঠনক আমন্ত্ৰণ কৰি, সকলোৰ লগত আলোচনা কৰি, তেওঁ মে' মাহত দায়িত্ব পায়, মে' মাহত 38 টকা মজুৰি বৃদ্ধি কৰিছে আৰু ইয়াৰ ইফেক্টটো ফেব্ৰুৱাৰী মাহৰ পৰা দিয়াবৰ কাৰণে তেওঁ ব্যৱস্থা কৰিছিলে। আৰু ঠিক তেনেধৰণে তেওঁ যোৱাকালি মজুৰি এই নিৰ্ধাৰণ কৰি তেওঁ মজুৰি 27 টকা বৃদ্ধি কৰিছে আৰু 1 আগষ্টৰ পৰা 232 টকা মজুৰি দিয়াৰ ব্যৱস্থা কৰিছে। তাৰ উপৰিও মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে ইমান আন্তৰিকতাৰে এই শ্ৰমিকসকলৰ বিষয়টো তেওঁ ব্যৱস্থা গ্ৰহণ কৰিছে, আপোনালোকে দেখিছে। পোনপ্ৰথমবাৰৰ বাবে তেওঁ চৰকাৰ হোৱাৰ পিছতে কৈছে প্ৰত্যেক শ্ৰমিকৰ ঘৰত খোৱা পানী তেওঁ ব্যৱস্থা কৰিব বিনামূলীয়াকৈ।
আপোনালোকে দেখিছে যে আমাৰ চৰকাৰ অহাৰ পিছত সকলোবিলাক ৰাস্তা নিৰ্মাণ কৰা গৈছে। আমাৰ চৰকাৰ অহাৰ পিছত চাহ বাগিচাৰ জীৱনলৈ পৰিৱৰ্তন আনি প্ৰথমবাৰৰ বাবে মাধ্যমিক বিদ্যালয় বা উচ্চ মাধ্যমিক বিদ্যালয় আমি নিৰ্মাণ কৰিছোঁ চাহ বাগিচাবিলাকত। পি এম আই ৱাই ঘৰ 100% যাতে বাগিচাবিলাকত হ'ব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰা গৈছে। যাতে টয়লেটৰ ব্যৱস্থা 100% হ'ব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰা গৈছে। এই গোটেইখিনি ব্যৱস্থা কৰা গৈছে যাতে চৰকাৰখনৰ মাধ্যমেৰে চাহ শ্ৰমিকৰ জীৱনৰ পৰিৱৰ্তন হওক আৰু চাহ শ্ৰমিকসকলে যাতে এক উন্নত জীৱন যাপন কৰিবলৈ সক্ষম হয়। আৰু আমাৰ প্ৰয়াস নিৰন্তৰ থাকিব যে চৰকাৰখনে এই পদক্ষেপসমূহ যিখিনি কৰিছে সেইখিনিত যাতে আমি দলৰ ফালৰ পৰাও ৰাইজক সজাগ সচেতন কৰি যাতে তেওঁলোকৰ প্ৰাপ্য সুবিধাসমূহ যাতে পায় আমি ভাৰতীয় জনতা পাৰ্টীৰ ফালৰ পৰা এইখিনি সদায় আমি ব্যৱস্থা গ্ৰহণ কৰিম। সেইবাবে আজি আপোনালোকক এই কথাখিনি কোৱা গৈছে। ঠিক তেনেধৰণে বৰাক ভেলী যেতিয়া আমি দায়িত্ব সেই সময়ত পাইছিলোঁ, ব্ৰহ্মপুত্ৰ ভেলী আৰু বৰাক ভেলীৰ সদায় ডিফাৰেঞ্চ থাকে। আগত যেতিয়া ৱেজ নিগ'চিয়েশ্যন কৰা যায় সদায় বৃদ্ধিৰ পৰিমাণ বৰাক ভেলীত বেলেগ হয়, ব্ৰহ্মপুত্ৰ ভেলীত বেলেগ হয়। যি সময়ত আমি দায়িত্ব সেই সময়ত আমি 2017 চনত ব্ৰহ্মপুত্ৰ ভেলীত 137 টকা দৰমহা আছিলে আৰু বৰাক ভেলীত 115 টকা দৰমহা আছিলে। আৰু আমি যেতিয়া দৰমহা বৃদ্ধি কৰিলোঁ 30 টকা যেতিয়া বৃদ্ধি কৰা গ'ল, দুইটাতে সমান বৃদ্ধি কৰা গ'ল। যেতিয়া 38 টকা বৃদ্ধি কৰা গ'ল, বৰাক ভেলী ব্ৰহ্মপুত্ৰ ভেলীত সমান বৃদ্ধি কৰা গ'ল। আৰু যেতিয়া এই 27 টকা বৃদ্ধি কৰা গৈছে, ব্ৰহ্মপুত্ৰ ভেলী বৰাক ভেলী সমান বৃদ্ধি কৰা গৈছে। তো বৰাক ভেলীত আগৰে যিটো ডিফাৰেঞ্চ আছিলে সেইকাৰণে বৰাক ভেলীত 210 টকা হৈছে আৰু আমি ব্ৰহ্মপুত্ৰ ভেলীত 232 টকা আজি মজুৰি নিৰ্ধাৰণ কৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে। সেইকাৰণে ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশৰ তৰফৰ পৰা সকলো কাৰ্যকৰ্তাৰ হৈ তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা আমি জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ যে তেওঁ চাহ শ্ৰমিকৰ জীৱনলৈ যাতে আৰু পৰিৱৰ্তন আনক, চাহ বাগিচাৰ শ্ৰমিকসকলৰ জীৱনলৈ পৰিৱৰ্তন আনি অসমখনক সমৃদ্ধশালী কৰক, সেইটোৱে আমি আশা কৰিছোঁ। তো এইখিনি আজি আমাৰ বিষয়। যদি আপোনালোকৰ কিবা প্ৰশ্ন আছে আপোনালোকে ক'লে আমি বাকীখিনি ১৩৭ টকা যদি আপুনি চাই 2016লৈকে 137 টকা তেওঁলোকৰ মজুৰি বৃদ্ধি হৈছে। তেওঁলোকৰ মজুৰি বৃদ্ধিৰ মেক্সিমাম আজিলৈকে যদি হৈছে 21 টকা এবাৰেই হৈছে, বাকী 10 টকা 5 টকা 2 টকা 1 টকা মই চাৰ্টখন আপোনালোকক দি দিব পাৰিম, যে আপোনালোকে এই চাৰ্টখন আমি দি দিব পাৰিম য'ত কিমান মজুৰি বৃদ্ধি হৈছে বৰাক ভেলী ব্ৰহ্মপুত্ৰ ভেলী আমি আপোনালোকক দি দিম। আৰু আমাৰ দিনত আমি একেবাৰতে 5 বছৰতে আমি 95 ৰুপিজ দৰমহা বৃদ্ধি কৰিছোঁ। আৰু তেওঁলোকৰ এটা আগত যুক্তি আছিলে যে মজুৰি বৃদ্ধিটোৰ লগত মজুৰিত কেছ আৰু কাইন দুটা কম্পনেণ্ট থাকে। এটা হৈছে কেছ কম্পনেণ্ট, যিটোক এইটো কেছ ৱেজেছ বুলি, যিটো কেছ। কাইন কম্পনেণ্টত থাকে কি, মানে ঘৰটো য'ত থাকিবলৈ দিছে তাৰে মজুৰিৰ পৰা কাটি ৰাখে, তাৰ পৰা খৰি দিলে খৰিৰ পইচা কাটি ৰাখে, স্কুলৰ বেনিফিট যেতিয়া দিয়ে স্কুলৰ পইচা কাটি ৰাখে, মেডিকেলৰ যেতিয়া বেনিফিট দিয়ে সেইটো ৱেজত ইনক্লুড কৰে, ৰেচনৰ চাহ বাগিচাৰ মালিক পক্ষই যেতিয়া দিয়ে সেইটো ইয়াত ইনক্লুড কৰে। আৰু আগতেতো আমি এষ্ট্ৰিটৰ যিখিনি বাধ্যতামূলকভাৱে যিখিনি সুবিধা দিব, লিভ অন ৱেজেছ যিখিনি মানে লিভ দিব লাগে তাৰ কাৰণেও পইচা কাটি থাকে, যি পি এফত কাটি দিব লাগে পি এফৰটো ইয়াক ইনক্লুড কৰি দিয়ে, আৰু যিটো বোনাছ দিয়ে বোনাছ মিনিমাম 8.33, 11.67 সেই যিটো বোনাছৰ যিটো এছগ্ৰেচিয়া বুলি তেওঁলোকে ৱেজত কম্পনেণ্টত ধৰি ৰাখে। তেওঁলোকে কয় যে আমি কেছ আৰু কাইন মিলাই ইমান টকা দিছোঁ, কিন্তু কেছ ৱেজেছটো মাত্ৰ 137 টকা। কিন্তু আমি আদাৰ অল বেনিফিট থকাৰ পিছতো আমি খোৱা পানী ব্যৱস্থা, চাউল আমি বিনামূলীয়াকৈ দিছোঁ, ৰাস্তা বনাইছোঁ, পঢ়াৰ ব্যৱস্থা কৰা গৈছে, নতুনকৈ বিদ্যালয় নিৰ্মাণ কৰা গৈছে, সকলো কৰাৰ পিছতো আমি কেছ কম্পনেণ্ট বৃদ্ধি কৰাৰ এটা ডাঙৰ ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিছে। আৰু সকলোতকৈ ডাঙৰ পদক্ষেপ এটা কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে, সেইখন হৈছে যে প্ৰথমতে যেতিয়া ৱেজ নিগ'চিয়েশ্যন হয় মিনিমাম ৱেজ এক্টৰ আধাৰতহে মিনিমাম ৱেজ নিৰ্ধাৰণ কৰে। সেইকাৰণে আগৰ যিটো মিনিমাম ৱেজৰ ব্যৱস্থা আছিলে তাত আছিলে যে কেছ আৰু কাইন মিলি পেলাইহে মিনিমাম ৱেজটো কেলকুলেট কৰিব লাগে। কিন্তু যেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া চৰকাৰ আহিলে 2019 চনত এখন নতুন পদক্ষেপ আইনখন সংশোধন কৰা গ'ল আৰু শ্ৰমিক আইন সংশোধন কৰি কোড অন ৱেজেছ আহিলে। কোড অন ৱেজেছ যেতিয়া আহিলে কোড অন ৱেজেছত এটা নতুন সংশোধনী আনিলে, তাত ক'লে কেছ আৰু কাইনৰ যিটো ৰেচিঅ' থাকিব
85% cash হ'ব লাগিব 15% হে অকল কাইন্ড হ'ব লাগিব আগত কি কৰে 50% cash 50% কাইন্ড কৰে কিন্তু কেন্দ্ৰীয় চৰকাৰে এই সংশোধনী আনি পেলাই এটা কোড অন ওয়েজেস আনিছে যাৰ বিনিময়ত এতিয়া 15% হে কয়াস কম্পোনেন্ট কাইন্ড কম্পোনেন্ট দেখাব পাৰিব 85% cash কম্পোনেন্ট দেখুৱাব লাগিব তো এখানে নরেন্দ্র মোদী ডাঙরিয়ায় এক ঐতিহাসিক পদক্ষেপ গ্রহণ করে ভারতবর্ষের গোটেই শ্রমিকে যাতে কাইন্ডর কম্পোনেন্টর নামত যাতে ক্যাশ কম না পায় তার কারণে 85% রেস্ট্রিকশন করে দিছে আর মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় শ্রমিকর জীবনের নিরাপত্তা আর সুবিধার কারণে নিরন্তরভাবে এটা বছরতে 65 টাকা এই মজুরি বৃদ্ধি করেছে তো এই কারণে আমি দুইখান সরকারকে আপনি যে প্রশ্ন করেছিল এই কম্পারেটিভ স্টেটমেন্ট হব 7 দশক আর 6 বছর আর যদি কিবা আপনার প্রশ্ন আছে কব চাওক আপুনি যদি খুব বেছি যদি চাই আপুনি চাহ বাগিচাবিলাক বহুত এনেকুৱা আছে আজি ৰূপজ্যোতি কৰ্মী ডাঙৰীয়া মৰিয়নীত জিকি আহিলে দেৱব্ৰত শইকীয়া জিকি আহিলে এনেকুৱা বহুত চাহ বাগিচা আছে য'ত ভাৰতীয় জনতা পাৰ্টীক হয়তো সমৰ্থন কৰা নাই আমাৰ বহুত এনেকুৱা চাহ বাগিচা আছে কিন্তু যেতিয়া আমি ধন পুৰস্কাৰৰ যেতিয়া আমি 7.5 লাখ মানুহক টকা দিয়া গৈছে প্ৰত্যেকজন মানুহৰ তাতে একাউণ্টত পইচা দিয়া গৈছে চৰ্দাৰসকলক মোবাইল ফোন দিয়া গৈছে প্ৰত্যেকটো চৰ্দাৰক মোবাইল ফোন দিয়া গৈছে তাত বহুত কংগ্ৰেছৰ মানুহ আছে যি কংগ্ৰেছৰ সদস্য হয় তেওঁলোককো সেই পইচা পাইছে আজি মজুৰি বৃদ্ধি কৰা হৈছে প্ৰত্যেকজন মানুহৰ তাত গৈছে বিনামূলীয়া চাউল দিছোঁ প্ৰত্যেকজন চৰকাৰে দিছে সেই প্ৰত্যেকজন মানুহৰ তাত গৈছে লাইটৰ কানেকশ্যন কৰা গৈছে সকলো মানুহক ইলেক্ট্ৰিচিটি দিয়া গৈছে সেইটো সকলো মানুহৰ ঘৰত গৈছে ৰাস্তা বনোৱাৰ ব্যৱস্থা কৰা গৈছে স্কুলৰ ব্যৱস্থা কৰা গৈছে এই স্বাৰ্থত নহয় যে প্ৰত্যেকজন মানুহে আমাক ভোট দিছে কিন্তু চাউল পোৱা মানুহ আমাক ভোট দিয়া নাই হয়তো ধন পুৰস্কাৰ মেলাৰ টকা পাইছে তেওঁ আমাক ভোট দিয়া নাই মজুৰি বৰ্ধিত মজুৰি পাইছে তেওঁ আমাক ভোট দিয়া নাই লাইটৰ কানেকশ্যন পাইছে তেওঁ আমাক ভোট দিয়া নাই আপুনি যদি বুথবিলাক যদি চাই 100% আমি বাগিচাবিলাকত নাপাওঁ মেক্সিমাম পালে আমি 80% পাওঁ তাৰমানে 20% মানুহে আমাক ভোট দিয়া নাই কিন্তু আমি সেইটো লক্ষ্য কৰা নাই আমাৰ লক্ষ্য হৈছে যে সমাজখনৰ উত্তৰণ কেনেকৈ হ'ব সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সকলো মানুহক সামৰি লোৱা ব্যৱস্থা কৰিছে আৰু আমি আপোনালোকে যদি চাই কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰে আমি কোনো মানুহৰ মুখ চাই পেলাই দলৰ সমৰ্থক হয় নে নহয় সেইটো চাই আমি আঁচনি নিদিওঁ বা সুবিধা নিদিওঁ আমি যিজন দৰিদ্ৰ সকলো মানুহ দুখীয়া যিজন মানুহক যোগ্যতা যি আছে যে এই আঁচনিটো পাবৰ কাৰণে আমি আঁচনি দিছোঁ এইকাৰণে আমি ভোট বেংকৰ কথা চিন্তা কৰা নাই সমৰ্থন পালেও আমি কৰিছোঁ সমৰ্থন নাপালেও আমি কৰিছোঁ আৰু আমাৰ এইটো নিৰন্তৰ থাকিব আমাৰ প্ৰয়াস নিৰন্তৰ থাকিব এই চৰকাৰখনে যিখিনি পদক্ষেপ গ্ৰহণ কৰিছে যিখিনি আগতে লোৱা নগ'ল আমি মেডিকেল কলেজত কেনেকৈ আৰু ভাল সুবিধা পাব পাৰে চাহ শ্ৰমিকসকলে তাৰ কাৰণেও এটা নতুন পদক্ষেপ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে চিন্তা কৰি আছে সেইখিনিও আমাৰ কৰা যাব বিনামূলীয়া সুবিধাৰ কাৰণে চাহ বাগিচাৰ প্ৰত্যেকখন চিকিৎসালয়ত বিনামূলীয়া ঔষধৰ আমাৰ ব্যৱস্থা কৰা গৈছে আগত বিনামূলীয়া ঔষধ কেতিয়াও নিদিছিলে যাৰ কাৰণে পইচা দিবলগীয়া হৈছিলে চাহ বাগিচাৰ শ্ৰমিকসকলে এতিয়া আমি বিনামূলীয়া ঔষধৰ ব্যৱস্থা কৰা গৈছে আৰু কেনেকৈ নতুনকৈ চিকিৎসালয় নতুনকৈ চাহ শ্ৰমিকৰ মাজৰ পৰা চিকিৎসক নাৰ্ছ লেব টেকনিচিয়ান হ'ব পাৰে তাৰ কাৰণে সুকীয়া আসন সংৰক্ষণৰ বাবেও চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে 200 গৰাকী ছোৱালী GNM নাৰ্ছ হিচাপে পঢ়োৱাৰ কাৰণে নিৰন্তৰ প্ৰয়াস চলি আছে প্ৰায় 450 ছোৱালী পঢ়ি আছে কিছু ওলাই গ'ল আৰু 200 ছোৱালী নিয়াৰ এইটো ব্যৱস্থা মেডিকেল ছিট 21 চালে বৃদ্ধি কৰিলে মাননীয় মুখ্যমন্ত্ৰীয়ে যাতে মেডিকেল পঢ়িব পাৰে লেব টেকনিচিয়ান ফাৰ্মাচিষ্ট যাতে হ'ব পৰা যায় মাননীয় মুখ্যমন্ত্ৰীয়ে তাৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিছে যাতে চাহ বাগিচাৰ শ্ৰমিকৰ মাজৰ পৰা আহিব পাৰে আৰু এজ এ হ'ল যাতে চাহ বাগিচাৰ শ্ৰমিকৰ মাজত চৰকাৰখনৰ এক্সিষ্টেঞ্চটো বিচাৰি পায়
তার কারণে সরকারে বহু পদক্ষেপ গ্রহণ করেছে যাতে পুনপটিয়াকৈ শ্রমিকৰ লগত যোগসূত্র হয়। আগত তো আইসোলেটেড মেকানিজম আছিল যে প্লান্টেশন লেবার এক্ট আছিল, প্লান্টেশন লেবার এক্টর নিয়মাবলী আছিল যিকোনো উন্নয়নমূলক যদি আমি কাম করবলে যাও বাগিচাত তেতিয়া বাগিচা কর্তৃপক্ষৰ পৰা এনওসি নোহোৱাকৈ আমি একো কাম করব নোৱাৰো। এজন সাংসদ বিধায়কও যদি কাম করে উইদাউট এনওসি করব নোৱাৰে। কিন্তু সেইকাৰণে কৈছো যে মজুরি আইনের লগতে শ্রমিক আইন যিমান কিখন আছিল সকলো বদলাই পেলালে। এবার OHS এখন একট আহিলে, অকুপেশনাল সেফটি এন্ড হেলথ বুলি পেলাই যিখন একট আনিছে সেই একটর আন্ডারত এতিয়া ব্যবস্থা এনেকুৱা সরকারে যেতিয়াই বিচাৰে চাহ বাগিচার ভিতৰত কাম কৰিব পাৰে। যদি কোনোবাই বাধা দিয়ে তেওঁৰ ওপৰত আইনগত ব্যবস্থা সরকারে লব পাৰে। সেইকাৰণে কংগ্রেসের দিনত একটা কথা আছিলে যে আমি সরকারি বিভাগবিলাকে বাগিচাত কাম নকৰো, এই কারণে নকৰো যেহেতু প্লান্টেশন লেবার এক্ট আছে আর বাগিচার মালিকেহে কাম করব, আমার ইয়াত দায়িত্ব নাই কাম করার। কিন্তু যেতিয়া আমার সরকার আহিব PWD ডিপার্টমেন্ট কাম করা আরম্ভ করলে, PHE ডিপার্টমেন্টে কাম করা আরম্ভ করলে, PNRD ডিপার্টমেন্টে কাম করা আরম্ভ করলে, পাওয়ার ডিপার্টমেন্টে কাম করা আরম্ভ করলে আর সকলবিলাক ডিপার্টমেন্ট আজির দিনত এডুকেশন ডিপার্টমেন্টে কাম করা আরম্ভ করলে আপনি যদি চাই আজি ম্যাক্সিমাম ডিপার্টমেন্ট সোশিয়াল ওয়েলফেয়ারের পর লো প্রত্যেকটি ডিপার্টমেন্টে আজি চাহ বাগিচার ভিতর গিয়ে কাম করে আছে। এই কারণে এই পরিবর্তনটি আজি BJP দিনত হবলে সক্ষম হয়েছে। তেওঁৰ কথা এইটো আৰু ভূপেন বৰাৰ কথা যেতিয়াই তেওঁ যি মন যায় তেওঁ কৈ থাকে যাতে অকণমান বাতৰি কাকতত শিৰোনাম পাওঁ তেওঁ আহিব পাৰে। ভূপেন বৰা বুলি যাতে মানুহে পাহৰি নাযায়, পাহৰিটো যাবলৈ নাযায় যাতে, সেইকাৰণে তেওঁ এনেকুৱা কিছুমান মানে অবাঞ্চিত দৰকাৰী যিটো মানুহে বুজিলেই বুজি পায় যে এজন ৰেছপনচিবল পলিটিকেল পাৰ্টিৰ মানে এগৰাকী সভাপতিয়ে যিবিলাক কথা শুভা নাপায় সেই কথাখিনি প্ৰায়ে মই কোৱা তেওঁ শুনো। সেইকাৰণে আমি সেইবিলাক কথাত বৰ বিশেষ ৰিয়েক্ট নাই কৰা আৰু তেওঁ যি কৈ কওক কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে নিৰন্তৰভাৱে দুখীয়া দৰিদ্ৰ মানুহৰ কাৰণে আমি কাম কৰি গৈছোঁ। কংগ্ৰেছৰ পৰা প্ৰশান্ত ফুকনে কথা কৈছে কংগ্ৰেছৰ পৰা BJP আৰু আঠজন বিধায়ক আহিব, আপোনালোকৰ জেগা আছে নাই? চাওক সেই কথাবিলাকতো আমাৰ দলৰ যেতিয়াতো সভাপতিয়ে সেই কথাখিনি ক'ব, কাৰণ মই অথৰাইজ নহয় যে কাক দলত আনিব। কিন্তু আমাৰ এটা নিৰন্তৰ প্ৰয়াস থাকে দলত যদি কোনোবাই আন্তৰিকতাৰে কাম কৰিব বিচাৰে আমি আকোৱালি লওঁ, কিন্তু কোনোবা বিধায়ক আহিব নাই কোন আহিব নাই দলত কি পাব সেয়া আমাৰ ৰাজ্যিক নেতৃত্বই দলৰ সভাপতি মাননীয় মুখ্যমন্ত্ৰী আলোচনা কৰি তেওঁলোকে আপোনালোকক এই সম্পৰ্কে সবিশেষ জনাব। ঠিক আছে, থেংক ইউ, ধন্যবাদ।